টকা দিয়ক আৰু টিকট লওক। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত এনে ধৰণৰ অলেখ খবৰে এতিয়া চৰ্চা চলিছে সৰ্বত্ৰে। এই খবৰ বিশেষত বিৰোধী কংগ্ৰেছক লৈ চলাৰ সময়তে কমলাক্ষ দে পুৰকায়স্থই উদঙাই দিলে কেতবোৰ গোপন অধ্যায়। এয়া হল প্ৰদেশ কংগ্ৰেছৰ প্ৰাক্তন কাৰ্যকৰী সভাপতি কমলাক্ষ দে পুৰকায়স্থ। কিছুদিন পূৰ্বে দলীয় পদবী ত্যাগ কৰা কমলাক্ষ দে পুৰকায়স্থই কংগ্ৰেছৰ ভিতৰ চৰাত কেনেকৈ টকাৰ বিনিময়ত দলীয় টিকট প্ৰদান কৰা হয় সেই কথা অকপতে ৰাজহুৱা কৰিছে। নিউজ এইটিনৰ হোৱা এক আছুতীয়া সাক্ষাৎকাৰত কমলাক্ষ দে পুৰকায়স্থই কলে, কংগ্ৰেছৰ বজাৰ দেখি লাজ লাগে, টকা দিলেহে কংগ্ৰেছৰ টিকট পায়। কংগ্ৰেছৰ যে টকাৰ যিটো খেলিমেলি, মানে ইমানে বেয়া লাগে মোৰ। অপেনলি লাইটে লাইকে দোকানৰ নিচিনা হৈ গ'ল আৰু, ইমান টকা দিব লাগিব, ইমান টকা দিলে এই প্ৰাৰ্থিত্বটো পাব, এই যিবিলাক খেলিমেলি। মই ভাবোঁ এনেকুৱা হয় যদি তেনেহ'লে আগন্তুক দিন কিন্তু এটা ভয়ংকৰ পৰিৱেশ হ'ব। কমলাক্ষ দে পুৰকায়স্থই কংগ্ৰেছত টিকটৰ বজাৰ চলাৰ কথা কৈ সদৰি কৰিলে এইবাৰ লোকসভা নিৰ্বাচনত কেনেকৈ টকা সংগ্ৰহ কৰিছে একাংশ নেতাই। বৰাকত ধন সংগ্ৰহ কৰিছে কংগ্ৰেছ নেতাই। কংগ্ৰেছৰ প্ৰাৰ্থীৰ নাম শুনিলেই মানুহে হাঁহে। এনে কিছুমান কেণ্ডিডেটৰ নাম উঠি আহে, যিবিলাক কেণ্ডিডেটৰ নাম মানে মানে শুনিলেই মানুহে মানে হাঁহি থাকে আৰু, আৰে ভাই কি কংগ্ৰেছৰ কেণ্ডিডেট, সেইখিনি মানুহ হ'ব নেকি? কংগ্ৰেছ ইটো যায় জেগাত যাই কিনে মানে পালে আৰু, এই পৰ্যায়ত যাই কিনে পালে। নিজ দলৰ ভিতৰ চৰাৰ গোপন অধ্যায় উদঙাই কংগ্ৰেছৰ জ্যেষ্ঠ বিধায়ক কমলাক্ষ দে পুৰকায়স্থ পুনৰ ক'লে, অসমত কংগ্ৰেছৰ টিকটক লৈ ভাল মাৰ্কেট আছে, নিৰ্বাচন আহিলেই অসমলৈ আহে কংগ্ৰেছ নেতৃত্ব। কংগ্ৰেছটো নীল হ'বই, মোৰ যিটো লাগিছে কংগ্ৰেছ নীল হ'ব, কিন্তু এই পাৰ্টিটো জীয়াই থাকক এইটো আমি বিচাৰিছিলোঁ। কিন্তু কংগ্ৰেছ বৰ্তমান দিনৰ যিটো পৰিৱেশ হৈছে, কংগ্ৰেছে নীল হৈ যায় নেকি এনেকুৱা এনেকুৱা লাগিছে। এটা এটা ছিট পাৱাৰ এটা চান্স আছিলে, এতিয়া এই ছিটটো নীল হৈ যাব নেকি? কমলাক্ষ দে পুৰকায়স্থৰ এই মহাবিস্ফোৰণে এতিয়া উদঙাই দিলে কংগ্ৰেছৰ টিকট কেন্দ্ৰিক চলা এখন গোপন বজাৰৰ কথা। লগতে কমলাক্ষ কৈ দিলে, এইবেলি কৰিমগঞ্জ, নগাঁও আৰু ধুবুৰীত ভাল মাৰ্কেট চলিছে। আৰু মেইনলি মাৰ্কেটটো হয় কি, আপোনাৰ কৰিমগঞ্জ, নগাঁও, ধুবুৰী এইখিনি অঞ্চলত মাৰ্কেটিং চলি আছে আৰু, বাকীখিনি মাৰ্কেটিং কৰিব লগা নাই, এই তিনিটা সমষ্টিত মাৰ্কেটিং সিহঁতে কৰি আছে আৰু। প্ৰদেশ কংগ্ৰেছৰ প্ৰাক্তন কাৰ্যকৰী সভাপতি তথা জ্যেষ্ঠ কংগ্ৰেছী বিধায়ক কমলাক্ষ দে পুৰকায়স্থৰ পিছতে এবাৰ মুখ খুলিলে প্ৰাক্তন জ্যেষ্ঠ কংগ্ৰেছী নেতা তথা বৰ্তমান অসম জাতীয় পৰিষদৰ উপসভাপতি দুলু আহমেদে। দুলু আহমেদেও ক'লে, কংগ্ৰেছত চলে টিকটৰ বজাৰ, ডিব্ৰুগড় সমষ্টিৰ বাবে চাৰি প্ৰাৰ্থীৰ পৰা টকা লৈছে কংগ্ৰেছে। কংগ্ৰেছৰ যদি ইমান ভাল ভাৱ থাকিলে হয়, আজি লুৰিণজ্যোতি গগৈৰ প্ৰাৰ্থিত্ব কিয় এতিয়ালৈ ঘোষণা কৰিব পৰা নাই ডিব্ৰুগড়ত? আজি লখিমপুৰৰ বিতৰ্ক কিয় আহিল লুৰিণজ্যোতি গগৈ লখিমপুৰৰ প্ৰাৰ্থী হ'ব বুলি? আজি কিয় কংগ্ৰেছে চাৰিগৰাকীকৈ প্ৰাৰ্থীৰ পৰা 4,00,000 টকা লৈছে ডিব্ৰুগড় লোকসভা সমষ্টিৰ কাৰণে? কিয় ৰাজু চাহে মুকলিকৈ বিদ্ৰোহ কৰি আছে, আমাক টিকটটো দিব লাগে, আমি জাতীয় পৰিষদক সমৰ্থন নকৰোঁ? কিয় ৰাজু চাহে মুকলিকৈ বিদ্ৰোহ কৰি আছে? এইবিলাক সৃষ্টি ক'ৰ পৰা হৈছে? এইবিলাক সৃষ্টিটো নেতৃত্ব লোৱা যোনে নেতৃত্ব লৈছে কংগ্ৰেছক, তেখেতক ধৰিব লাগিব। উল্লেখযোগ্য যে শাসকীয় বিজেপিয়ে এসপ্তাহ পূৰ্বে প্ৰথমখন তালিকা প্ৰকাশ কৰিছে, কিন্তু এই পৰ্যন্ত বিৰোধী কংগ্ৰেছে প্ৰকাশ কৰিব পৰা নাই প্ৰাৰ্থীৰ তালিকা। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।